অ' বিউটি, ৰখা ৰখা বিউটি, তোমাৰ বাবে মই ৰৈ আছোঁ। মোৰ বাবে? কিন্তু কিয়? আজি এটা ফাইনেল সিদ্ধান্ত ল'ব লাগে। সিদ্ধান্ত? মোৰ প্ৰস্তাৱ তুমি বহুতবাৰ অগ্ৰাহ্য কৰিছা, কিন্তু আজি তুমি সেই অগ্ৰাহ্য কৰা প্ৰস্তাৱটি মানি লৈ তুমি মোৰ সৈতে আৰু সেই অসম্ভৱক সম্ভৱ কৰাৰ মোৰ শক্তি আছে, গতিকে মোক শক্তি প্ৰয়োগ কৰিবৰ বাবে বাধ্য নকৰিবা। আরে তুমি মোর হবই লাগিব। আরে আই লাভ ইউ। এদিন হলেও চাই এদিন তো পল্লৱৰ উৎপাতত মই থাকিব নোৱাৰা হৈছোঁ। আপুনি কিবা এটা কৰক। ঠিক আছে বাৰু, তুমি এতিয়া যোৱা, মই বাৰু পল্লৱৰ দেউতাকক কথাখিনি ক'ম। মোৰ দাদা ভুদা অজলাৰ বাবে সকলোৱে আমাক সুবিধা লৈ অন্যায় অত্যাচাৰ কৰিব বিচাৰে। এতিয়াৰ পৰা তোমাৰ একো অন্যায় নহয়, কোনেও তোমালোকক অন্যায় কৰিব নোৱাৰে। তোমালোক আৰামত চলি থাকা। হয় হয়, মোৰ ল'ৰা পল্লৱৰ বাহিৰে তেনেকুৱা ভাল কাম কৰা ল'ৰা এই গাঁওখনত কিয়? আমাৰ সমগ্ৰ অঞ্চলতেই নোলাব। কি ক'লে বৰিক? মইতো চহৰলৈ যাওঁ বুলিয়েই ভাবিছিলোঁ, কিন্তু সিহে গাঁওখন এৰি যাব নিবিচাৰে। কি কৰিম, একমাত্ৰ ল'ৰা, তাৰ কথাটো শুনিবই লাগিব। কি ক'লে? অ'কে, এৰিছোঁ, বাই। শংকৰ বৰিক, তই ক'ৰ পৰা আহিলে আৰু কিয় আহিলি কচোন? বহ, তোৰ লগত মোৰ লগত কথা আছে। হা? মোৰ লগত তোৰ কথা আছে? তোৰ ল'ৰাটো অলপ বুজাবি, তাৰ উৎপাত দিনক দিনে বাঢ়ি গৈ আছে, সি যেতিয়াই তেতিয়াই জানে তাৰ লগত গুণ্ডামি কৰে। মোৰ ল'ৰাৰ বিষয়ে তেনেকৈ ক'বলৈ তই সাহস ক'ত পালি? মোৰ ল'ৰা এই গাঁওখনৰ ৰত্ন, গতিকে মোৰ ল'ৰাৰ বিৰুদ্ধে কিবা ক'বলৈ যাওঁতে তই 100 বাৰ চিন্তা কৰিহে কবি, বুজিছ? আৰু শুন, মোৰ ল'ৰাৰ অপযশৰ মিছা বাতৰিলৈ দ্বিতীয়বাৰ নাহিবি। যদি পাৰ ভাল খবৰ লৈ মোৰ পদূলি মুখত ভৰি দিবি। মোক ক'বলৈ দিবিনে বুলি কৈছা? মুখ মেলতেই বুজি পাইছোঁ তই কাৰ কথা ক'বলৈ গৈছ, আৰু অনিচ্ছা স্বত্বেও মই যাম তাইৰ ঘৰলৈ। কেলা ঠাইৰ পৰা সি এই ফুলনিলৈ আনিব খুজিছে তাইক, মূৰ্খই একোৱেই বুজি নাপালে। গিৰিজানন্দ বৰিক্ৰ, তোৰ এই অহংকাৰ মই কেতিয়াও সহ্য কৰা নহয়। অতি কম দিনৰ ভিতৰত তোৰ এই অহংকাৰক চুলিচ্ছাদ কৰি মই তোৰ পদূলি সন্মুখত ৰৈ ক'ম, বৰিক্ৰ চাহাব, তোৰ ল'ৰাৰ মহান কাৰ্যৰ পুৰস্কাৰ লৈ মই আহিছোঁ। না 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 না, ও ভন্টি, তো না কান্দিবিতুন, সিও ডাঙর মানুষ, সিহতে যি কয় তাকে শুনি যাবি। তই মনে মনে থাক, তই যদি ভাল হলিহেঁতেন মোক কোনেও আজিকালি হাত উঠাব নোৱাৰিলেহেঁতেন। ও ভন্টি, চাচোন কোন আহিছে, তই কিন্তু মানুহজনক বেয়াকৈ নক'বি। তেখেতৰ ক্ষমা খুজিবলৈ আহিছে, কৰিম ভালদৰে ক্ষমা। তোমাৰ নাম বিউটি? হয়।
পল্লবে তোমাক কিবা অপদস্থ কৰিবলৈ চেষ্টা কৰিছিল? সি মোক বহুদিনৰ পৰা অসুবিধা কৰি আহিছে। তুমি শংকৰ দত্তক মোৰ ওচৰলৈ পঠাইছিলা? লাভ নহ'ব, মোৰ ল'ৰাৰ বিৰুদ্ধে অভিযোগ দিবলৈ গৈ জুইত হাত দিছা। গতিকে আপোনাৰ ল'ৰাই মোক বিয়া কৰাবলৈ প্ৰস্তাৱ দিছিল, তোমাক এই পোতাশালৰ পৰা উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু তুমি বুজি নাপালা। গু বৰুৱাই ফুলনিৰ সুগন্ধিৰ মূল্য কি বুজিব? আণ্ডাৰষ্টেণ্ড? ইমান সময়ত দাদাই ক'ত কি কৰি আছে? অ' ভাই, মই যাব দে না, মোক ভণ্টিয়ে গালি পাৰিব। আজি তাই এটা ইণ্টাৰভিউ আছে, দেৰি হৈছে। ঐ বিক্ৰম, ইণ্টাৰভিউ দিলে চাকৰি নাপায় বুইছা? মিছাতে সময় নষ্ট কৰি লাভ নাই। ইয়াৰ কাৰণে এইবাৰো মই ইণ্টাৰভিউ দি এটেণ্ড হ'ব নোৱাৰিম। কি পূৰ্বক এটাক দাদা হিচাপে পালোঁ, যিয়ে যি কয় তাকে শুনে। ঐ শুন, এটা নতুন মাল লৈ আহিছোঁ, তই খাইছা? কি মাল এইটো? বুৰ্বক। ই আচলতে বুৰ্বকে, শেষ কৰি দিলে মোক। আৰে ভাই শুন, তই মাৰিলেচোন একো নহয়। ঐ ল, মাৰি দে ল। কি এইটো? এইটো যদি তই খাৱ নহয় তেতিয়া তোক কোনোৱে একো কৰিব নোৱাৰে। হয় নেকি? অ, তোতকৈ ৰাজা আৰু দুনিয়াত কোনোৱে নোলাব। এয়া তই ল, হ মাৰ, এনেকে মাৰি দে। মজা কোনদাইছে? ই মোক চব চেচ কৰি দিলে, ন বাজি গলে। মাৰি দেচোন, তই মাৰি দিলেহে গম পাবি। Bye.
শংকৰদা, আমি যদি বিক্ৰমক মদ খোৱা কথাটো গম পাই ভনীয়েকে দেখোন আমাক বেয়াহে পাব, তাই আমাৰ পৰা আঁতৰিহে যাব। অঁ মূৰ্খ দুখাখন এখন জাল পাতিছোঁ, সেই জালক ইউতি নামৰ কোনৰ হৰিণীজনী নিজেই থোৱা দিবহি। বিউতি নামেই যাৰ পৰিচয়। কিন্তু শংকৰদা কোন তহঁতে? এতিয়া বুজিলি নে তহঁতে? বুজিলো। বেঙাটো আকৌ মদৰ ঘাটিলৈ গ'ল নেকি? অলপ দেখোন, এই বদমাছটোৱে মোলে কিয় ফোন কৰিছে? বিক্ৰমৰ এক্সিডেণ্ট বিপৰীত দৰঙৰ দাদা, দাদা তাই ভাল হ'ব লাগিব, তোক মেডিকেললৈ নিব লাগিব, মই অলপ পইচা বিচাৰি যাওঁ। মই ক'লৈ যাম বাৰু টকা বিচাৰি? কোনে মোক টকা দিব? শংকৰদাৰ ওচৰলৈ যাম, তেওঁ টকা থকা মানুহ। কিন্তু নাই নাই, যিকোনো মূল্যৰ বিনিময়ত মই যাবই লাগিব। Thank you.
অকণমান আগবাঢ়ি আহাচোন। এ মই এই জানৰ দলঙৰ আমজোপাৰ তলত যে তাতেই ৰৈ আছো। পল্লৱে মোৰ ভণ্টিক টকা দিম বুলি পল্লৱ ভণ্টি কৈছে, সি ভণ্টিক টকা নিদিয়ে, সি ভণ্টি অত্যাচাৰ কৰিব, মোৰ ভণ্টিক মাৰি পেলাব। হিচাপে লৈ মোৰ ঘৰলৈ বোৱাৰী হিচাপে আহি তোক সেৱা কৰিব লাগিব। বিক্ৰম, এইখন কোঠালেলে তোক বুজি পোৱা নাই। সম্ভ্ৰান্ত ঘৰৰ উৰন্ত যুৱকৰ অত্যাচাৰত এই অঞ্চলত এজনী ছোৱালীও শান্তিৰে শুব পৰা নাছিল। এই ল'ৰাজনে ইমানেই ভাণ্ডালি কৰিছিল যে বিক্ৰমৰ দৰে এটা অজলাৰ অংশ বুজিবলৈ বাধ্য হৈছিল, আৰু সেই নৰসাৰত
হত্যা করে তাও নিজেই মানুষকে উদ্ধার করব এখন জাল খুলি খুঁজছ আর অবশেষ গতিকে বনিক সাহার তই বুঝিলি নে টকাৰে শক্তি প্ৰয়োগ কৰি নিজৰ ল'ৰাক বহু দূৰ আগুৱাই দিছিলি কিন্তু আজি এজন সাধাৰণ ল'ৰাৰ হাতত যা সৌ দলঙৰ পানীৰ জুৱলিত তোৰ উদণ্ড ল'ৰাৰ মিঠৰতে পৰি আছে যা বাবু বাবু বাবু